মোৰ ওচৰলৈ সব খবৰ আহে। প্ৰথম কথা, মোৰ নিজৰ এখন চৰকাৰ আছে, বেলেগ সব ফালৰ পৰা মোক খবৰ আহি থাকে, ইনফৰ্মেশ্যন। গতিকে এইটো মই 3-4 মাহ আগতে মই গম পাওঁ যে এইটো গণ্ডগোল এটা হ'ব, বহুত মানুহ ফচিব ইয়াত। চ' মই ক'তো কোৱা নাছিলোঁ বাৰু, কাৰণ মই জানোৱে, মই ৰৈ আছিলোঁ, জানো এইটো ধৰিব, এইটো আৰু এইটো মানি লণ্ডাৰিং, এইটো আমাৰ ইয়াত এতিয়া নতুনকৈ এতিয়া মানুহে দেখিছে, নতুনকৈ গম পাইছে। এইটো বাহিৰৰ দেশত বহুত আছে, ডাঙৰ ডাঙৰ দেশত আছে, আৰু কিছুমান দেশতো বহুত বেছি মানি লণ্ডাৰিং, আৰু একদম তাহাঁতি মানে গ্ৰুপ ৱাইজ কাম কৰে গোটেই বিভিন্ন দেশ। চ' সেইটো ইয়াত সোমোৱাটো বেয়া কথা হৈছে প্ৰথম কথা, আৰু সাধাৰণ মানুহক গুৰবক বনাইছে। চ' যিসকলে বেয়া কাম কৰিছে তেওঁলোকে শাস্তি পাওক, মই সেইটোৱে বিচাৰোঁ। যিসকল পলাই ফুৰিছে এতিয়া সেইসকলে কি পাব লাগে? পলাই ফুৰা মানে হৈছে এডমিট কৰা, পলাই দিয়া মানে হৈছে আই এম এডমিটিং মাই চেল্ফ দেট আই হেভ কমিটেড দ্য ক্ৰাইম। গতিকে পলাই দিয়াতকৈ আচলতে চাৰেণ্ডাৰ কৰিলে ভাল, তেতিয়া আইনৰ যোগেদি যি হ'ব, পলাই থাকিলে লাভ নাই, ক'ত পলাব নে, অসমৰ ঘূৰি আহি আকৌ ইয়াতে পাবহি লাগিব, আকৌ ইয়াতে আহিব লাগিব, ঘৰ কা মুৰ্গী ডাল বৰাগে ইয়াতে আহিব লাগিব ডাল খাবলৈ। চ' পলাই ফুৰাটো বেয়া কথা, সেইটো আৰু বেছিভাগ চিনাকি মানুহ, চ' এতিয়া মই গালি পাৰিবলৈও বেয়া লাগে, ক'বলৈ বেয়া লাগে, যিটো বুবকামি কৰিলে সেইটো চাৰেণ্ডাৰ কৰক, আৰু সেইটোৰ পৰা বেলেগ এটা জীৱন যাব আৰম্ভ কৰক। আপুনি জানেনে ট্ৰেডিঙৰ কিবা কথা, মানে কেনেকৈ কি কৰিব লাগে? মই কমাৰ্চৰ একোৱে নাজানো, মোৰ ওচৰলৈ সব খবৰ আহে। প্ৰথম কথা, মোৰ নিজৰ এখন চৰকাৰ আছে, বেলেগ সব ফালৰ পৰা মোক খবৰ আহি থাকে, ইনফৰ্মেশ্যন। গতিকে এইটো মই 3-4 মাহ আগতে মই গম পাওঁ যে এইটো গণ্ডগোল এটা হ'ব, বহুত মানুহ ফচিব ইয়াত। চ' মই ক'তো কোৱা নাছিলোঁ বাৰু, কাৰণ মই জানোৱে, মই ৰৈ আছিলোঁ, জানো এইটো ধৰিব, এইটো আৰু এইটো মানি লণ্ডাৰিং, এইটো আমাৰ ইয়াত এতিয়া নতুনকৈ এতিয়া মানুহে দেখিছে, নতুনকৈ গম পাইছে। এইটো বাহিৰৰ দেশত বহুত আছে, ডাঙৰ ডাঙৰ দেশত আছে, আৰু কিছুমান দেশতো বহুত বেছি মানি লণ্ডাৰিং, আৰু একদম তাহাঁতি মানে গ্ৰুপ ৱাইজ কাম কৰে গোটেই বিভিন্ন দেশ। চ' সেইটো ইয়াত সোমোৱাটো বেয়া কথা হৈছে প্ৰথম কথা, আৰু সাধাৰণ মানুহক গুৰবক বনাইছে। চ' যিসকলে বেয়া কাম কৰিছে তেওঁলোকে শাস্তি পাওক, মই সেইটোৱে বিচাৰোঁ। যিসকল পলাই ফুৰিছে এতিয়া সেইসকলে কি পাব লাগে? পলাই ফুৰা মানে হৈছে এডমিট কৰা, পলাই দিয়া মানে হৈছে আই এম এডমিটিং মাই চেল্ফ দেট আই হেভ কমিটেড দ্য ক্ৰাইম। গতিকে পলাই দিয়াতকৈ আচলতে চাৰেণ্ডাৰ কৰিলে ভাল, তেতিয়া আইনৰ যোগেদি যি হ'ব, পলাই থাকিলে লাভ নাই, ক'ত পলাব নে, অসমৰ ঘূৰি আহি আকৌ ইয়াতে পাবহি লাগিব, আকৌ ইয়াতে আহিব লাগিব, ঘৰ কা মুৰ্গী ডাল বৰাগে ইয়াতে আহিব লাগিব ডাল খাবলৈ। চ' পলাই ফুৰাটো বেয়া কথা, সেইটো আৰু বেছিভাগ চিনাকি মানুহ, চ' এতিয়া মই গালি পাৰিবলৈও বেয়া লাগে, ক'বলৈ বেয়া লাগে, যিটো বুবকামি কৰিলে সেইটো চাৰেণ্ডাৰ কৰক, আৰু সেইটোৰ পৰা বেলেগ এটা জীৱন যাব আৰম্ভ কৰক। আপুনি জানেনে ট্ৰেডিঙৰ কিবা কথা, মানে কেনেকৈ কি কৰিব লাগে? মই কমাৰ্চৰ একোৱে নাজানো। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।